Hello everybody, মই Bitupon Saikia আৰু আপোনালোকক স্বাগতম জনাইছো নতুন ভিডিঅ'ত। আজি মই আপোনালোকক লৈ আহিছো এখন ইলেক্ট্ৰিক থ্ৰী হুইলাৰ আৰু সেইখন হৈছে Mahindra Treo Plus with metal body। Mahindra লাষ্ট মাইল মোবিলিটি ইলেক্ট্ৰিক থ্ৰী হুইলাৰৰ ক্ষেত্ৰত ভাৰতৰ সকলোতকৈ শীৰ্ষস্থানত আছে আৰু ইয়াৰ Treo সিৰিজৰ বাহনসমূহে গ্ৰাহকসকলৰ মাজত ভাল সমাদৰ লাভ কৰিছে। আজিৰ এই ভিডিঅ'ত আমি চাওঁ আহক এই Treo Plus মেটেল বডিখনৰ কি বিশেষত্ব আছে আৰু জানিম ইয়াৰ ফিচাৰ্ছ আৰু স্পেচিফিকেশ্যনৰ বিষয়ে। Mahindra হৈছে ভাৰতৰ নম্বৰ 1 ইলেক্ট্ৰিক থ্ৰী হুইলাৰ মেনুফেকচাৰাৰ। 2018 চনতে লঞ্চ হোৱা Mahindra Treoৰ 50,000ৰো অধিক ইউনিট এতিয়ালৈকে ভাৰতৰ ৰাস্তাত চলি আছে আৰু লগতে কালেক্টিভলি 1.03 বিলিয়ন কিলোমিটাৰৰ ওপৰত চলি প্ৰায় 17,000 মেট্ৰিক টন CO2 ইমিশ্যন হোৱাৰ পৰা ৰক্ষা কৰিছে, লগতে অসংখ্য লোকক উপাৰ্জনৰ পথ মুকলি কৰি দি জীৱিকা নিৰ্বাহত সহায় কৰিছে। আৰু এতিয়া Mahindra লাষ্ট মাইল মোবিলিটিয়ে আপোনালোকক লৈ আহিছে Treo Plus with metal body, য'ত আছে Treo Plusৰ ৰিলায়েবিলিটি, ইফিচিয়েঞ্চি আৰু মেটেল বডিৰ ডিউৰেবিলিটি। চ' এই Treo Plusখনৰনো কি বিশেষত্ব আছে? ইয়াত আছে 10.24 কিলোৱাট আৱাৰ বেটাৰী, যি দিয়ে 8 কিলোৱাট পিক পাৱাৰ আৰু 42 Nm টপ, আৰু ইয়াৰ টপ স্পীড হৈছে 55 কিলোমিটাৰ/আৱাৰ। আৰু এইখনৰ প্ৰথম আমি বেটাৰীটো আৰু চাৰ্জাৰ চাই লওঁ। চ' এইটো হৈছে ইয়াৰ চাৰ্জাৰটো, যিটো এটা অফবৰ্ড চাৰ্জাৰ আৰু ইয়াত আছে 5 বছৰৰ ৱাৰেণ্টি। আৰু এই চাৰ্জাৰটো IP67 ৰেটিং আছে, যাৰ ফলত বৰষুণ আৰু ধূলি বালিৰ পৰা বাচি থাকিব আৰু সহজতে বেয়া হোৱাৰ চান্স নাই। আৰু ইয়াৰ যিটো বেটাৰী এই বক্সটোৰ ভিতৰত সোমাই আছে, যিটো এজন টেকনিচিয়ানেহে খুলিব পাৰিব, আৰু সেই বেটাৰীটো AIS 156 ছেফটি ষ্টেণ্ডাৰ্ডছৰ লগত কমপ্লাই কৰে, যাৰ ফলত এই গোটেই ভেহিকলখন যথেষ্ট ছেফ হৈ পৰে। আৰু ইয়াৰ লগত আপোনালোকে পাব Mahindra নেমো ড্ৰাইভাৰ এপ, মানে এটা এণ্ড্ৰইড এপ, যিটোৰ সহায়ত আপোনালোকে ট্ৰিপ আৰু ৰুটবিলাক প্লেন কৰিব পাৰিব, নেভিগেশ্যন চাব পাৰিব, এটেনশ্যন এলাৰ্ট, ছাৰ্ভিচ ৰিমাইণ্ডাৰ বা নিয়াৰ বাই চাৰ্জিং ষ্টেচন ক'ত আছে সকলোবোৰ চাব পাৰিব। চ' বলক এতিয়া এইখন অলপ চলাই চাওঁ। এইখনৰ চাৰ্টিফাইড ৰেঞ্জ হ'ল 167 কিলোমিটাৰ আৰু এটা ছিংগল চাৰ্জত 150ৰো ওপৰত ৰেঞ্জ দিব। আৰু ড্ৰাইভাৰৰ সুবিধাৰ কাৰণে দুটা ড্ৰাইভিং মোড আছে, বুষ্ট মোড বেছি পাৱাৰ পাবলৈ আৰু ইকো মোড বেছি ৰেঞ্জ পাবলৈ। আৰু ইয়াৰ ইলেক্ট্ৰিক মটৰটো হৈছে IP67 ৰেটিং থকা, যাৰ ফলত ই ৱাটাৰপ্ৰুফ হয় আৰু ধূলি বালিৰ পৰা বাচি থাকিব। আৰু এইখনৰ হুইল বেছটো হৈছে 2073 mm, মানে এনেকুৱা কেটেগৰী ভেহিকলৰ ভিতৰত চবতছে লংগেষ্ট হয়। আৰু লগতে যোনটো গ্ৰাউণ্ড ক্লিয়াৰেঞ্চ আছে সেইটো 142 mm, মানে সেইটোৰ ফলত এইখন যথেষ্ট ষ্টেবল হয়, চলাবলৈ বা বহিবলৈ যথেষ্ট কমফৰ্টেবল হয়। এইখনৰ দীঘলটো হ'ল 2769 mm, বহল 1350 mm আৰু হাইট 1750 mm। আৰু ডাইমেনশ্যনবিলাক যিহেতু চায়ে আছোঁ, মই এটা মেজাৰিং টেপ লৈ আহিছোঁ। ইয়াৰ যোনবিলাক লেগ ৰুম আছে কিমান আছে চাবলৈ, মানে কিমান কমফৰ্টেবল হয় বা কিমান লেগ ৰুম আছে এইটো চাওক। ড্ৰাইভাৰৰ ছিটটো প্ৰায় আপোনাৰ 40 চেণ্টিমিটাৰ আছে, ইয়াত পুৰা ধুনীয়া লেগ ৰুম। এইফালে চাওক, ইয়ালৈকে প্ৰায় 70 চেণ্টিমিটাৰ হ'ব ইয়াৰ পৰা ইয়ালৈ। আৰু এতিয়া আমি যোনটো পেচেঞ্জাৰ ছিট আছে সেইটো চাওঁ, সেইটো কিমান কমফৰ্টেবল বা কিমান লেগ ৰুম আছে, কিমান জেগা আছে। ত' এইটো চাওক, প্ৰায় 50 চেণ্টিমিটাৰ আছে। আৰু ইয়ালৈকে চাব গ'লেতো পুৰা 90 চেণ্টিমিটাৰ আছে, মানে ক'ব গ'লে এখন সৰু সুৰা গাড়ী টাইপৰে। যথেষ্ট বহল লেগ ৰুম আছে, যথেষ্ট কমফৰ্টেবল হয় বহিবলৈ। মানে এনেকুৱা কেটেগৰী মই ভেহিকলৰ ভিতৰত এনেকুৱা থ্ৰী হুইলাৰত ইমান লেগ ৰুম থকা, ইমান আহল বহল ছিট মই আগতে কেতিয়াও পোৱা নাই। আৰু ইয়াৰ 12 ডিগ্ৰী গ্ৰেড এবিলিটিয়ে শ্লোপ ক্লাইম কৰাত যথেষ্ট সহায় কৰে। আৰু লগতে এইখনত হিল হোল্ড এছিষ্ট আছে, যি শ্লোপিঙত নামি যাওঁতে অট'মেটিকেলি কাম কৰে আৰু যি ভেহিকলখন ৰোল বেক হোৱাৰ পৰা বচায়। আৰু ইয়াৰ লগত আপোনালোকে এটা জেক পাব, এই ধুনীয়া পেকেটত আছে এটা খোলা পেকেটটো, এটা জেক আছে, যদি চকা টকা খুলিবলগীয়া হয় জেকডাল ব্যৱহাৰ কৰিব পাৰিব। আৰু আপোনালোকে পাব এটা ধুনীয়া ব্ৰাইট কেবিন লাইট। ইয়াত আছে লাইট ৱেইট ষ্টীল স্পেচ ফ্ৰেম, যাৰ ফলত এখন যথেষ্ট মজবুত কিন্তু পাতল হয়। আৰু মেটেল বডিৰ কাৰণে এখন বাকী থ্ৰী হুইলাৰতকৈ যথেষ্ট ৰিজিড হয়। বাকী ইন্ধনৰ থ্ৰী হুইলাৰতকৈ এইখন চলাই আপুনি 5 বছৰত 6 লাখতকৈও বেছি ছেভিংছ কৰিব পাৰিব, মানে গড় হিচাপত বছৰি প্ৰায় 1.2 লাখ টকা। আৰু যিহেতু ইলেক্ট্ৰিচিটিৰ ৰেটটো বাকী পেট্ৰল ডিজেলৰ দৰে ফ্লাকচুৱেট হৈ নাথাকে, সেইকাৰণে আপোনাৰ ছেভিংছৰ হিচাপটো প্ৰায় ছেম থাকিব। আৰু আপোনালোকে এইখনত পাব 5 বছৰ বা 1,20,000 কিলোমিটাৰলৈকে ৱাৰেণ্টি। বৰ্তমান Treo Plus মেটেল বডিখনৰ এক্স শ্ব'ৰুম প্ৰাইচ 3.58 লাখ, আৰু বিশেষ জানিবলৈ হ'লে ওচৰৰ Mahindra ডিলাৰত খবৰ কৰিব পাৰিব। চ' এইখনে আছিলে Mahindra লাষ্ট মাইল মোবিলিটিৰ Mahindra Treo Plus with metal body, এখন শক্তিশালী, মজবুত, নিৰ্ভৰযোগ্য ইলেক্ট্ৰিক থ্ৰী হুইলাৰ। আৰু এই ভিডিঅ'টো এতিয়া ইমানতে সামৰোঁ। কেনেকুৱা পালে আপোনালোকে জনাব, আৰু যদি কিবা এনকুৱাৰী থাকে কমেণ্টত জনাব পাৰিব। চ' এই ভিডিঅ' ইমানতে সামৰোঁ। আকৌ লগ পাম এটা ভিডিঅ'তে। টিল দেন ষ্টে ক্ৰিয়েটিভ এণ্ড অলৱেজ বি পজিটিভ। বাই বাই।